নমস্কাৰ সকলোকে এটা নতুন ভিডিঅ'লৈ মই আজি আপোনালোকৰ উপস্থিত হৈছোঁ আৰু অলপতে এপিএছচিৰ ফালৰ পৰা এটা নতুনকৈ নটিফিকেশ্যন মুকলি কৰি দিয়া হৈছে আৰু সেই নটিফিকেশ্যনখন হৈছে আপোনালোকৰ এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ ক্লাছ 3 পোষ্ট ইন আছাম ইলেক্ট্ৰিচিটি গ্ৰিড কৰ্পৰেশ্যন লিমিটেডৰ ঠিক আছে আৰু ইয়াৰ ৰিটাৰ্ণৰ যিটো ৰিজাল্টটো অলৰেডি এইটো পাব্লিছ কৰি দিয়া হৈ গৈছিলে আপোনালোকে ৱেবছাইটত গৈ চেক আউট কৰি চাব পাৰে 1 ছেপ্টেম্বৰতে এইটো পাব্লিছ কৰি দিয়া হৈ গৈছিলে আপোনালোকে চাগে 2 ছেপ্টেম্বৰত পাইছিলে চাগে আপোনালোকে এবাৰ কাইণ্ডলি খালি ৱেবছাইটত গৈ চেক কৰি চালে হ'ল কোনোবা যদি এতিয়ালৈকে যদি গম পোৱা নাই আৰু ইয়াৰে মই ছেপাৰেটলি মই ভিডিঅ' বনোৱা নহ'ল কাৰণ মই অলৰেডি বেলেগ কিবা ভিডিঅ'ত মানে ব্যস্ত হৈ আছিলোঁ আপোনালোকে মোৰ চেনেলত গৈ চেক আউট কৰি চাব পাৰে মানে বহুত কিবা মানে আহি আছিলে নতুন নটিফিকেশ্যন তো সেইটো কাৰণে মোৰ আৰু এইটোৰ বিষয়ে মানে কি আৰু অলপমান ছেপাৰেটকৈ ভিডিঅ' বনোৱা নহ'ল কাৰণে মই এতিয়া আপোনালোকক জনাই আছোঁ আৰু যিহেতু মই এতিয়া এই অলপতে মই ইয়াৰে নটিফিকেশ্যন পালোঁ কাৰণে ভাবিছোঁ আৰু আপোনালোকক জনাই দিবলৈ ঠিক আছে আৰু এই যিটো নটিফিকেশ্যনখন হৈ গ'ল আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন ৰিলেটেড ঠিক আছে আপোনালোকৰ 25 ছেপ্টেম্বৰত হ'বলৈকে গৈ আছে আৰু ৰেজিষ্টাৰ্ড একাউণ্টছ অফিচাৰ তো যিসকল কেণ্ডিডেটছ ইয়াতে কোৱালিফাই কৰিছে আৰু ৰিটাৰ্ণ এক্সামটো চ' বিগ কংগ্ৰেচুলেশ্যন ঠিক আছে আৰু আপোনালোকৰ ডেট অফ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'বলৈকে গৈছে আপোনালোকৰ 25 ছেপ্টেম্বৰ আৰু ৰাতিপুৱা 10টাৰ পৰা ৰিপৰ্টিং টাইম আপোনালোকৰ ঠিক আছে ত' সময়ৰ আগত গৈ পাব কাৰণ এইটো বহুত ডাঙৰ এটা দিন আপোনালোকৰ কাৰণে হয়নে নহয় চ' ইয়াতে আপোনালোকে কি ছাবমিট কৰিব লাগিব সেইখিনি আপোনালোক কৈছোঁ আৰু ধুনীয়াকৈ লিখাই আছে কাইণ্ডলি নোট কেণ্ডিডেটছ এপিয়াৰিং ফৰ ডকুমেণ্ট ভেৰিফিকেশ্যন মাষ্ট ব্ৰিং দি ফলোইং টেষ্টিমনিজ ইন অৰিজিনেল এলং উইথ চেল্ফ এটেষ্টেড কপিজ ঠিক আছে চেল্ফ এটেষ্টেড কপিজ অৰিজিনেলৰ লগত আপোনালোকে লৈ যাব লাগিব মানে এক্সট্ৰাকৈ এটলিষ্ট মই এটা কথা আপোনালোক কৈছোঁ এইটো মোৰ ফালৰ পৰা এটলিষ্ট 4খন বা 5খন এটলিষ্ট 5খনমান আপোনালোকে জেৰক্স কৰি পিনে কালাৰ জেৰক্স ঠিক আছে ব্লেক এণ্ড হোৱাইটো নহয় কালাৰ জেৰক্স কৰি পিনে লৈ যাওক ঠিক আছে অলপমান ইনভেষ্ট কৰি দিব একো নাই ঠিক আছে একো লছ নহয় কাৰণ যিহেতু এইটো বহুত ডাঙৰ এটা দিন সকলোৰে কাৰণে যিসকল কেণ্ডিডেটে কোৱালিফাই কৰিছে আৰু ইয়াতে নেক্সট আপোনালোক এইখিনি মই কৈছোঁ যে কি আপোনালোকে নিব লাগিব এজ প্ৰুফৰ কাৰণে ঠিক আছে আপোনালোকৰ বয়সৰ যিটো প্ৰুফ হয় এইটো বয়সৰ প্ৰমাণৰ কাৰণে আপোনালোকে দিব লাগিব HSLC HS এডমিট কাৰ্ড নাইবা আপোনালোকৰ মাৰ্কশ্বিট হ'লে পাছ চাৰ্টিফিকেট ঠিক আছে চ' এই ফৰ এন এজ প্ৰুফৰ কাৰণে এইখিনি এইকেইটা ডকুমেণ্টছৰ ভিতৰত কিবা এখন দিলে হ'ব ঠিক আছে কিন্তু চেল্ফ এটেষ্টেড কপিজ এইটো মাষ্ট ঠিক আছে এইটো আগতে কৈছোঁ এতিয়াও কৈ আছোঁ আৰু HSLC মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেট লাগিবই লগতে চেল্ফ এটেষ্টেড কপিজ HSLC মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট অফ ইচ ছেমিষ্টাৰ অব্লিক ইয়াৰ ঠিক আছে আৰু লগতে পাছ চাৰ্টিফিকেট ঠিক আছে এইটো অৰ নহয় দে এণ্ড এইটো কিন্তু লগতে এইটো কম্পালচাৰী হয় চ' পাছ চাৰ্টিফিকেট অফ বেচেলৰ ডিগ্ৰীজ আৰ্টছ ছায়েন্স কমাৰ্চ ঠিক আছে যিৰ পৰা আপোনালোকে কৰিছে আৰু CGPA কনভাৰ্জন ফৰ্মুলা ফৰ গ্ৰেজুৱেশ্যনৰ ৰেচপেক্টিভ মানে যি ইউনিভাৰ্চিটি ধৰক আপোনালোকৰ কিছুমানৰ মানে কি হয় পাৰ্চেণ্টেজ নিদিয়ে ডাইৰেক্টলি ধৰি লওক 7.6 7.8 8.4 এনেকুৱা CGPA আপোনালোক দিয়া হয় তো সেই CGPAটো আপোনালোক কেনেকৈ ধৰি লওক পাৰ্চেণ্টেজলৈকে আপোনালোকে কনভাৰ্ট কৰা হয় তো তাৰে এটা কনভাৰ্জন ফৰ্মুলা আপোনালোকে ইউনিভাৰ্চিটিৰ ফালৰ পৰা আপোনালোকে পাই যাব যদি কোনোবা লগত যদি নাই আপোনালোকে যি ইউনিভাৰ্চিটিৰ পৰা আপোনালোকে পঢ়িছে ঠিক আছে গ্ৰেজুৱেশ্যন কৰিছে তো তাতে গৈ ধুনীয়াকৈ ৱেবছাইটত গ'লেও পাব নাইবা কোনোবা যদি ধৰি লওক আপোনালোকৰ এক্সামিনেশ্যন যদি মানে ধৰি লওক আপোনালোকৰ কলেজৰ ঠিক আছে কোনোবা যদি টিউটৰৰ লগত বা কোনোবা যদি তাৰ প্ৰফেচাৰৰ লগত যদি এতিয়াও যদি কণ্টেক্টত আছে তেখেতলোক ক'লে হ'ল তেখেতসকলে আপোনালোক চেণ্ড কৰিব ঠিক আছে আৰু ইয়াতে 6 নম্বৰত যদি আপোনালোকে যদি কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট ইণ্ডিকেটিং দি ডিউৰেশ্যন অফ কোৰ্চ ঠিক আছে PRC আপোনালোকে ছাবমিট কৰিব লাগিব নাইবা এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আৰু ষ্টেট এমপ্লয় যদি কোনোবা যদি আণ্ডাৰ ষ্টেট গভৰ্ণমেণ্টৰ হেৰিত যদি কোনোবা মানে কাম কৰিছে তেখেতসকলে ন' অবজেকশ্যন চাৰ্টিফিকেট দিব লাগিব নাইবা আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট দিলে হ'ব নাইবা আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট দিলেও হৈ যাব ঠিক আছে আৰু যিসকল মানে ধৰক SC ST ফালৰ পৰা বিলং কৰে তেখেতসকলে কাষ্ট চাৰ্টিফিকেট আপোনালোকে প্ৰডিউচ কৰিব লাগিব ইফ এপ্লিকেবল ইয়াতে লিখা আছে আৰু PWD ফালৰ পৰা যদি কোনো যদি কেণ্ডিডেট বিলং কৰে দেন আপোনালোকে ইয়াৰ PWDৰ চাৰ্টিফিকেট আপোনালোকে প্ৰডিউচ কৰিব লাগিব আৰু BPL কেটেগৰী যদি কোনো যদি আছে তেন আপোনালোকে সেইখিনি মানে সেই তাৰেও কাৰ্ড আপোনালোকে প্ৰডিউচ কৰিব লাগিব লগতে চেল্ফ এটেষ্টেড কপিজ ঠিক আছে ডিক্লাৰেশ্যন অফ ফৰ্মে এইটো আপোনালোকে ৱেবছাইটত পাই যাব যেতিয়া আপোনালোকে ফৰ্ম ফিল আপ কৰে নহয় আপোনালোকে ফৰ্ম এখন ছাবমিট কৰে নহয় যে কিমান আপোনালোকৰ ল'ৰা ছোৱালী আছে কি আছে আপোনালোকৰ কিমান এজ হয় কি হয় তাৰে আপোনালোকে আকৌ নতুনকৈ ডাউনলোড কৰি অৰিজিনেল লগতে চেল্ফ এটেষ্টেড কপিজো আপোনালোকে দিব লাগিব এডমিশ্যন চাৰ্টিফিকেট ঠিক আছে আপোনালোকৰ যিখন এডমিট কাৰ্ড আপোনালোকৰ আছে তাৰেও আপোনালোকে অৰিজিনেলখনৰ লগতে আপোনালোকৰ চেল্ফ এটেষ্টেড কপিজো আপোনালোকে দিব লাগিব আৰু লগতে এনি এটা ডকুমেণ্ট ধৰি লওক আপোনালোকে ধৰি লওক যেনেকৈ ধৰক কোনোবাই যদি BA বা BSCৰ লগতে আপোনালোকে যদি MA বা MSc যদি আপোনালোকে যদি কৰি থৈছে দেন ডেফিনেটলি তাৰেও আপোনালোকে ডকুমেণ্টছসমূহ অৰিজিনেলৰ লগতে আপোনালোকে চেল্ফ এটেষ্টেড কপিজ আপোনালোকে প্ৰডিউচ কৰিব পাৰে ঠিক আছে এইটো ইয়াতে লিখাই আছে এনি এটা ডকুমেণ্ট যদি আপোনালোকে কৰি থৈছে আপোনালোকে যদি কিবা হায়াৰ ষ্টাডিজ বা কিবা যে হায়াৰ কোৰ্চ যদি কিবা কৰি থৈছে দেন ডেফিনেটলি সেইখিনি বস্তু আপোনালোকে প্ৰডিউচ কৰিব লাগিব ঠিক আছে ডিউৰিং ইয়ৰ ডকুমেণ্ট ভেৰিফিকেশ্যন টাইম ঠিক আছে আৰু বাকী এইখিনি লাষ্টৰ এইখিনি চাব পাৰে কেণ্ডিডেটছ মাষ্ট এনচিয়ৰ ডেট ফৰ ডকুমেণ্ট ভেৰিফিকেশ্যন অন দি এফৰ মেনশ্যন ডেট ফেইলিয়াৰ টু হুইচ চেল ৰিজাল্ট ইন কেঞ্চেলেশ্যন মানে যিদিনাখন আপোনালোক দিয়া গৈছে আৰু তাৰে সময়ত আপোনালোকে গৈ পাব লাগিব ঠিক আছে আৰু এক্সট্ৰাকৈ আপোনালোকে একো আৰু সেই পঠোৱা নহয় ঠিক আছে একো এক্সট্ৰাকৈ আপোনালোকে ইণ্টিমেশ্যন লেটাৰ আপোনালোকে পঠোৱা মানে ইণ্টাৰভিউ লেটাৰ কল লেটাৰ আপোনালোকে পঠোৱা নহয় আপোনালোকে ইয়াৰ পৰা ৱেবছাইটত গৈ আপোনালোকে ধুনীয়াকৈ ডাউনলোড কৰিব লাগিব ঠিক আছে আৰু ইট মে বি নটেড ডেট বিং কল ফৰ ডকুমেণ্ট ভেৰিফিকেশ্যন ডাজেণ্ট গিভ দি কেণ্ডিডেটছ ৰাইট টু ক্লেইম ফৰ চিলেকশ্যন অফ দি ছেট পষ্ট ইট মিনছ ডেট যদি আপোনালোক ধৰি লওক এতিয়া যিসকল কেণ্ডিডেটছ ইয়াতে
ডকুমেণ্ট ভেৰিফিকেশ্যনলৈকে গৈছে ঠিক আছে এনেকুৱা কোনো সেই নাই যে আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে গ'লে কাৰণে আপোনালোকৰ চাকৰিটো হৈ যাব তাতে এইখিনি বস্তু লিখা আছে যে কোনো তাত যদি অলপমান যদি কিবা খেলি মেলি হোৱা দেখিবলৈ পোৱা যায় তেন ডেফিনেটলি এজন সেই পাৰ্টিকুলাৰ কেণ্ডিডেটজনৰ ধৰি লওক কিবাও যদি ধৰি লওক ইয়াতে অলপমান খেলি মেলি হোৱা বা মাৰ্কশ্বিটৰ লগত হওক বা কিবাও মানে জাষ্ট এটা এক্সাম্পল দিছোঁ আৰু যদি কিবাও যদি খেলি মেলি হোৱা দেখিবলৈ পোৱা যায় ডেফিনেটলি তাৰ তেখেতৰ মানে কি আৰু মানে ৰোল নাম্বাৰটো মানে কি আৰু কেঞ্চেল কৰি দিব ঠিক আছে তো তেখেতৰ মানে চিলেকশ্যন নহ'ব আৰু ঠিক আছে তো এইখিনি বস্তু এটা লিখি দিয়া আছে তো সেইখিনি বস্তু কাইণ্ডলি আপোনালোকে মন দি শুনিব যিসকল কেণ্ডিডেটছ মানে কোৱালিফাই কৰিছে আৰু কোনোবা যদি কোৱালিফাই কৰাও নাই ষ্টিল শুনি আছে দেন ডেফিনেটলি আপোনালোকে এইখিনি বস্তু মনত ৰখাটো অলপমান উচিত ঠিক আছে কাৰণ কিহৰ কাৰণে কৈছোঁ ডেফিনেটলি আজি পৰা নাই ডেফিনেটলি কাইলৈ ধৰি লওক এদিনলৈ এদিন আপোনালোকে পাৰিবই নহয় হয় নহয় কিবা কাৰণে ধৰি লওক অলপৰ কাৰণে আপোনাৰ ৰোল নাম্বাৰটো অহা নাই দেন ডাজেণ্ট ইন ফিউচাৰ আপোনালোকৰ সেই ৰোল নাম্বাৰটো নাহিব ডেফিনেটলি আহিব চেষ্টা কৰিলে নোৱাৰা কাম একো নাই হয় নে নহয় এই চেষ্টাটোৱে চবতকৈ ডাঙৰ বস্তু তো সেইটো কাৰণে কৈছোঁ যিখিনি কোনোবা যদি এতিয়াও যদি চিলেকশ্যন লোৱা নাই আৰু ষ্টিল যদি ধৰি লওক শুনি আছে দেন ডেফিনেটলি নাম আহিব আপোনাৰো এদিন হ'লে এদিন আপোনালোকৰ নাম আহিবই সেইটো গেৰাণ্টি ঘূৰি থাকিলে আপোনাৰ কিবা এটা বস্তু মানে কি আৰু জুই ওলাবই হয় নে নহয় তো এইটোৱে কথা চ' টেনশ্যন নল'ব বিন্দাছ আপোনালোকে কৈ থাকক ময়ো কষ্ট কৰি আছোঁ আপোনালোকে কষ্ট কৰি গৈ থাকক ঠিক আছে যিসকল কেণ্ডিডেটে ধৰি লওক অলপ কাৰণে ৰৈ গৈছে আৰু কোনোবা যদি নতুন কেণ্ডিডেট যদি আছে আৰু চাই আছে দেন ডেফিনেটলি আপোনালোকে তেনেকৈ আগবাঢ়ি গৈ থাকক ঠিক আছে আৰু ওৱান্স এগেইন বিগ কংগ্ৰেচুলেশ্যন যোনে যোনে এইটো মানে কি আৰু ক্লিয়াৰ কৰিব পাৰিছে ঠিক আছে চ' সেইখিনি আৰু চ' ঠিক আছে অন্য এটা ভিতৰত ৰুটিনকৈ লগ পাইছোঁ আৰু যদি কিবাও যদি ডাউট বা ইছ্যু যদি থাকে তেন ডেফিনেটলি আপোনালোকক জনাব পাৰে এক ছেকেণ্ড ৰ'ব মোৰ ইয়াতে ফোন এটা আহি আছে এক ছেকেণ্ড মই এনেও ভিডিঅ'টো অলৰেডি শেষ হৈছে মই ষ্টিল ফোনটো মই কাটি দি আছোঁ এক ছেকেণ্ড ঠিক আছে অ'কে ঠিক আছে চ' ডেফিনেটলি এইখিনি আছিলে আজিৰ কাৰণে আৰু অন্য এটা ভিডিঅ' ৰুটিনকৈ লগ পাইছোঁ চ' ভালকৈ দিব আৰু ঠিক আছে আৰু যদি কোনোবাৰ যদি ফাইনেল চিলেকশ্যনৰ যদি নাম আহি যায় তেন ডেফিনেটলি আপোনালোকে এবাৰ খালি কমেণ্ট ছেকশ্যনত জনাই দিব ঠিক আছে মোৰ ভাল লাগিব ঠিক আছে চ' ওৱান্স এগেইন বিগ কংগ্ৰেচুলেশ্যন ঠিক আছে অ'কে অল দি বেষ্ট ভালকৈ দিব